অধ্যক্ষ মহোদয়, 2021 চনৰ 10 মে'ত শপত গ্ৰহণ কৰাৰ দিনৰে পৰা আমাৰ চৰকাৰে এখন উজ্জীৱিত অসমৰ বাবে নিৰন্তৰ প্ৰয়াস অব্যাহত ৰাখিছে। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ এই প্ৰয়াসৰ এক অফুৰন্ত উৎসস্বৰূপ। প্ৰধানমন্ত্ৰীৰ উজ্জ্বল স্বপ্নক আমাৰ ৰাজ্যখনৰ বিকাশ আৰু উন্নয়নৰ বাবে আগবঢ়াই নিবলৈ আমি বদ্ধ পৰি। অধ্যক্ষ মহোদয়, ৰাজ্যখনৰ যুৱক যুৱতীসকলক চৰকাৰী খণ্ডত কৰ্মসংস্থাপন দিয়াৰ সমান্তৰালভাৱে ব্যক্তিগত খণ্ডতো আমাৰ চৰকাৰে দৰিদ্ৰ সীমাৰেখাৰ তলৰ আৰু নিম্ন আয় পৰিয়ালৰ যুৱক যুৱতীসকলৰ মাজত স্বনিয়োজনৰ সুবিধা সৃষ্টি কৰাৰ কাৰণে ক্ষুদ্ৰ উদ্যোগীৰ উন্নয়নৰ বাবে এখন আঁচনি ৰূপায়ণ কৰাৰ প্ৰস্তাৱ আগবঢ়াইছে। বাণিজ্য, উৎপাদন খণ্ড, সেৱা, খাদ্য সংসাধন, হস্ততাঁত, হস্তশিল্প, কৃষি আৰু ইয়াৰ সহযোগী খণ্ড যেনে পশুপালন, মীন আৰু দুগ্ধ উৎপাদন আদিৰ দৰে উপাৰ্জন সৃষ্টিকাৰী কাম কাজসমূহত এই আঁচনিখনৰ অধীনত সাহায্য আগবঢ়োৱা। অহা 3 বছৰত ক্ষুদ্ৰ উদ্যোগ স্থাপনৰ সহায় কৰাৰ বাবে আমি 1,00,000 যুৱক যুৱতীক কিস্তি হিচাপত মোৰ 2,00,000 টকাকৈ এককালীন প্ৰাৰম্ভিক পুঁজি আগবঢ়োৱাৰ প্ৰস্তাৱ মই ৰাখিছোঁ। বেংক লিংকেজৰ সহায়েৰে সম্ভৱপৰ ক্ষেত্ৰত এই সাহায্যৰ পৰিমাণ যথোপযুক্তভাৱে বৃদ্ধি কৰিব পৰা যাব। যিসকল উদ্যোগীয়ে ইতিমধ্যে 6 মাচনীৰ ঋণত ক্ৰেডিট লিংকেজৰ সুবিধা লাভ কৰিছে আৰু নিজ ব্যৱসায়ৰ সফলতাৰে চলাই আছে, তেনে উদ্যোগীসকলকো আমি এই আঁচনিৰ অধীনত অগ্ৰাধিকাৰ দিয়া হ'ব। অধ্যক্ষ মহোদয়, ইয়াৰ উপৰিও আমাৰ চৰকাৰে আন 1,00,000 উদ্যোগী যুৱক যুৱতীক সামৰি লোৱাৰ প্ৰস্তাৱ আগবঢ়াইছে। এই যুৱক যুৱতীসকলক MSME আৰু আন খণ্ডৰ লগত জড়িত প্ৰকল্পৰ বাবে প্ৰকল্পভিত্তিক ৰাজ সাহাৰ্য আগবঢ়োৱা হ'ব আৰু এনেদৰে এই পদক্ষেপৰ অধীনত আগন্তুক 3 বছৰত মূল বিনিয়োগৰ পৰিমাণ হ'ব 5,000 কোটি টকা। অধ্যক্ষ মহোদয়, যিয়ে 2,00,000 নিবনুৱা যুৱক যুৱতীক নিয়োগ সৃষ্টিকাৰীলৈ ৰূপান্তৰ কৰাৰ সম্ভাৱনাটো বহন কৰিছে। এই আঁচনিৰ বাবে এই বাজেটত মুঠ 1,000 কোটি টকাৰ আবণ্টন দিছোঁ। অধ্যক্ষ মহোদয়, অসম মাইক্ৰ'ফাইনেন্স উদগনি আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল নেতৃত্বত আমাৰ চৰকাৰখনে অসম মাইক্ৰ'ফাইনেন্স উদগনিৰ সকাহ আঁচনি 2021 প্ৰৱৰ্তন কৰিছিল। মই এই পবিত্ৰ সদনত জনাবলৈ পাই সুখী হৈছোঁ যে আঁচনিখনৰ 1 শ্ৰেণী আৰু 2 শ্ৰেণীৰ অধীনত প্ৰায় 1,00,000 ঋণ লোৱা ব্যক্তিক আমি 1,799 কোটি টকাৰ সাহাৰ্য প্ৰদান কৰি আমি আমাৰ প্ৰতিশ্ৰুতি পূৰণ কৰিছোঁ। তেওঁলোকৰ ঋণ বহনৰ যোগ্যতা উন্নত কৰাৰ ক্ষেত্ৰতো ই নিশ্চয়কৈ সহায়ক হ'ব। মহোদয়, ঋণ গ্ৰহণ কৰা দুৰ্দশাগ্ৰস্ত আৰু অভাৱগ্ৰস্ত মহিলা যিসকলে একাউণ্ট 2021 বৰ্ষৰ 31 মাৰ্চৰ ভিতৰত বন্ধ হৈ গৈছে তেওঁলোককো এই বাজেটত আমি সহায় আগবঢ়াব বিচাৰিছোঁ। 25,000 টকা পৰ্যন্ত ঋণ লোৱাসকলক আমাৰ চৰকাৰে অগ্ৰাধিকাৰ প্ৰদান কৰিছে। ৰাজ্যখনৰ আৰ্থিক অৱস্থাৰ প্ৰতি ভিত্তি আমি লক্ষ্য ৰাখি 25,000 টকাৰ ওপৰত ঋণ লোৱাসকললৈ এই লাভালাভ সম্প্ৰসাৰণ কৰা হ'ব আৰু মই এই পদক্ষেপৰ বাবে মই 500 কোটি টকা ধাৰ্য কৰিছোঁ।